নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নারলৈ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে আজি মই শেয়ার কৰিম বুলি ভাবিছো আপোনালোকৰ লগত কিছুমান আর্ট ক্রাফটৰ এক্টিভিটিজ যিবিলাক বেটাৰ স্কুলত কৰাইছিলে আৰু স্কুলখনৰ নাম হৈছে স্মার্ট স্কুল জুনিয়ৰ পঢ়াৰ মাজে মাজে আৰু বিভিন্ন ধৰণৰ ডেইজ বা উইকছবিলাক চেলিব্ৰেশ্যন কৰা হয় তাতে আৰু ৰিচেণ্টলি ছামাৰ কেম্প হৈছিলে ছামাৰ কেম্পত কি কি ধৰণৰ এক্টিভিটিজবিলাক কৰোৱালে সেইবিলাকো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু চাওক এইখন এখন ধুনীয়া স্ক্ৰেপ বুক বনাইছে ইয়াতে ধুনীয়াকৈ ফুল আৰু পখিলা দিছে আৰু সকলোখিনি তেওঁলোকেই চাপ্লাই কৰিছে ইয়াতে যিবোৰ ব্যৱহাৰ হৈছে ষ্টোন ৱৰ্ক হওক বা পেপাৰ ক্ৰাফ্ট হওক চাৰ্ট পেপাৰ হওক কালাৰ্ছ হওক প্ৰায় তেওঁলোকেই স্কুলৰ ফালৰ পৰাই দি দিছে এইখন ফাৰ্ষ্ট পেজতে নিজৰ ইণ্ট্ৰ'টো দিছে এটা ফটো লগাই পেলাই এইখন ছেকেণ্ডত এটা পেপাৰ কাটিং ক্ৰাফ্ট কৰাইছে চাওকচোন ইয়াতে ধুনীয়াকৈ হাতৰ শ্বেপ আৰু এটা চাৰ্কল শ্বেপ দি পেলাই এটা চৰাই দেখুৱাইছে এইটো ইমান ধুনীয়াকৈ বনোৱাইছে তেওঁলোকে আৰু এইখিনিতে মই ষ্টাফ মেম্বাৰ্ছ প্ৰিন্সিপাল সকলোলৈকে বহুত বহুত ধন্যবাদ জনাইছোঁ তেওঁলোকক ইমান ধুনীয়া ধুনীয়াকৈ এক্টিভিটিজবিলাক কৰোৱাৰ বাবে পঢ়া শুনাৰ লগে লগে হাতৰ কামৰ যিবিলাক এক্টিভিটিজ হয় ইমান ধুনীয়াকৈ শিকাইছে আৰু এয়া চাওক মাছ এজনী বনাইছে আৰু এইখিনিও ধুনীয়াকৈ পেপাৰখিনি কাটি পেলাই কি ধুনীয়াকৈ লগাইছে দেখিছেনে আৰু এই গোটেইখিনি যিখিনি এতিয়ালৈকে দেখুৱাইছোঁ এইখিনি গোটেইখিনি ছামাৰ কেম্পৰ এক্টিভিটিজ হয় আৰু চাই থাককচোন ফ্ৰেণ্ডছ আগলৈ আৰু কি কি দেখুৱাওঁ আৰু এইখিনি গ্লাছ পেইণ্টিং কৰিবলৈ শিকাইছিলে চাওকচোন প্ৰতিটো গ্লাছ আৰু বটলে তেওঁলোকে ইমান ধুনীয়াকৈ চেষ্টা কৰিছে কালাৰবিলাক কৰিবলৈ আৰু লগতে যিবিলাক আমাৰ পেলনীয়া কাপ বা মগ থাকে মগবিলাক থাকে সেইবিলাকতো ধুনীয়া ধুনীয়াকৈ কালাৰ কৰিছে প্ৰতিটো মগে ইমান ধুনীয়াকৈ কালাৰ কৰিছে তেওঁলোকে ইমান ব্ৰাইট কালাৰবিলাক আহিছে ব্ৰাইট কালাৰ দিবলৈ চেষ্টা কৰিছে প্ৰতিটো এক্টিভিটিজে বিৰাটেই ধুনীয়া হৈছে
আৰু এয়া ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে চেলিব্ৰেশ্যন কৰিছিলে। তাতে সবেই ধুনীয়া ধুনীয়াকৈ গছপুলি এটা এটা ৰুইছিলে। আৰু এইখিনিতে চাওক তেওঁলোকক শিকাইছে যে এখন পেপাৰ ফ'ল্ড কৰি পেলাই কেনেকৈ এটা এনিমেলছৰ ফেচৰ লুক এটা আনিব পাৰি। ইমান ধুনীয়াকৈ পেপাৰবিলাক ফ'ল্ড কৰিছে আৰু সঁচাই এই এক্টিভিটিবিলাক বিৰাটেই ইম্পৰ্টেণ্ট হয়, বহুতেই হেল্পফুল হয় এক্টিভিটিজবিলাক। আৰু আপোনালোকে ঘৰতো ট্ৰাই কৰিব পাৰে, স্কুলবিলাকততো আজিকালি প্ৰায় কৰোৱাই, কিন্তু ঘৰতো এনেকুৱা ধৰণৰ এক্টিভিটিজ ট্ৰাই কৰিব পাৰে। আৰু নেক্সট কি এক্টিভিটি কৰাইছে চাওঁচোন আহক ফ্ৰেণ্ডছ। আৰু এয়া চাওকচোন কি ক্লে মল্ডিং কৰাইছে। ইয়াতে আজিকালি বেলেগ বেলেগ ধৰণৰ মল্ড কিনিবলৈ পোৱা যায়, ৰেডিমেড মল্ড কিনিবলৈ পোৱা যায়, আৰু সেইবিলাক ইউজ কৰি পেলাই এই ধৰণৰ বেলেগ বেলেগ ধৰণৰ শ্বেপ দিবলৈ ট্ৰাই কৰিছে। চাওকচোন ইমান ধুনীয়াকৈ চেষ্টা কৰিছে কিন্তু মাজতে ভাগি গৈছে, তথাপিও চেষ্টা কৰি আছে। সঁচাকৈ দেখি বিৰাটেই ভাল লাগে, ইমান ধুনীয়াকৈ সিহঁতি কৰিবলৈ ট্ৰাই কৰিছে। আৰু এয়া চেলিব্ৰেট কৰিছিলে ইণ্টাৰনেশ্যনেল য়োগা ডে। ইয়াতে মেডিটেশ্যন কেনেকৈ কৰে সেইবিলাক তেওঁলোকক আৰু বেলেগ বেলেগ পজবিলাকত এক্সাৰচাইজ মেডিটেশ্যন কৰিবলৈ শিকাইছিলে। ইণ্ট্ৰটো দিছিলে কেনেকৈ কি কৰে, এয়া চাওকচোন গোটেইখিনি ল'ৰা ছোৱালীয়ে ইমান ধুনীয়াকৈ কৰিছে, ইমান ধুনীয়াকৈ বহি পেলাই যেনেকৈ তেওঁলোকক ছাৰে শিকাইছে সেইধৰণে তেওঁলোকে কৰিবলৈ চেষ্টা কৰিছে। আৰু ইমান মৰম লাগিছে চাওকচোন, আপোনালোকৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো একদম শেষৰলৈকে চাব। আৰু এয়া হৈছে ফাদাৰ্ছ ডে'ৰ ক্ৰাফ্ট এক্টিভিটি। চাওকচোন ইমান ধুনীয়াকৈ এডাল টাই বনাইছে পেপাৰৰ সহায়ত, পেপাৰ কাটিং পেপাৰ ফ'ল্ডিং কৰি পেলাই শিকাইছে কেনেকৈ এডাল টাই বনাব পাৰি। আৰু এইখন বিৰাটেই ধুনীয়া এখন কাৰ্ড আছিলে আৰু ইয়াতে লিখি দিছিলে মাই ফাদাৰ ছুপাৰ হিৰো এনেকৈ এনেকৈ। চাওকচোন ইমান ধুনীয়াকৈ। আৰু এইখিনি হৈছে য়েল্ল' কালাৰ ডে চেলিব্ৰেশ্যন। আৰু ইয়াতে য়েল্ল' কালাৰ যিমানবিলাক অবজেক্টছ আছে সেইবিলাক দেখুৱাই দিছিলে আৰু লগতে এটা ক্ৰাফ্ট এক্টিভিটিও কৰাইছিলে। চাওকচোন ইমান ধুনীয়াকৈ এটা ছান বনাইছে চাৰ্কেল শ্বেপত পেপাৰ কাট কৰি পেলাই, আৰু লগতে ইয়াতে কিছুমান ড্ৰয়িং কালাৰো কৰিবলৈ দিছিলে। চাওকচোন গোটেইখিনি ইমান টিকলি টিকলি, ইমান মৰম লাগিছে দেখিবলৈ। আৰু ফাদাৰ্ছ ডে'ৰ কাৰণে এটা ছঙো গাইছিলে উইথ একশ্যন তেওঁলোকে, কিন্তু মই ইয়াতে ছংটো মই হেৰি কৰি মিউট কৰি দিলোঁ। চাওকচোন কি ধুনীয়াকৈ গাই নাচিছে, পজবিলাক দিছে, সঁচাই দেখি পেলাই মৰম লাগিছে নহয়নে বাৰু। আৰু নেক্সট আহিছে ফ্লাৱাৰ্ছ ডে চেলিব্ৰেশ্যন। ইয়াতে বেলেগ বেলেগ ধৰণৰ পেপাৰ কাটিং কৰি পেলাই ফ্লাৱাৰবিলাক বনাইছিলে। চাওকচোন ইমান ধুনীয়া ধুনীয়া শ্বেপত বনাইছে ফ্লাৱাৰ।
আপোনালোকে ভিডিওটো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছো আৰু আশা কৰিছো আজিৰ ভিডিওটো চাই পেলাই যি লৰা ছোৱালীবিলাকে যিবিলাক এক্টিভিটিজ কৰিছে স্মাৰ্ট স্কুল জুনিয়ৰে যিখিনি এক্টিভিটিজ কৰাইছে তেওঁলোকক সেইখিনি চাই পেলাই আপোনালোকে নিশ্চয় বহুত ভাল পালে ঠিক আছে ফ্ৰেণ্ডছ আজিতো ইমানতে সামৰিছো অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলো ভালে থাকিব সুস্থ থাকিব নমস্কাৰ।